हेलो गुड मर्निंग সকলোকে মই অন্য ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছো বহুত দিনৰ মূৰত লং ভিডিঅ' লৈ আহিছো সদায় ভিডিঅ' দিম বুলি ভাবো যদিও কেতিয়াবা মোবাইলটো ধৰি দিয়া মান নাথাকে প্ৰায়তো কোনো ধৰি নিদিয়ে নিজে সব কৰি ল'ব লগা হয় সেইকাৰণে মানে লং ভিডিঅ' বনাবলৈ যথেষ্ট টাইমো লাগে সকলোৱে জানে সেইকাৰণে আৰু ৰেগুলাৰ ভিডিঅ' মই দিব পৰা নাই বহুত দিনৰ মূৰত আজি আহিছো আজি আকৌ এয়া দেখিছেনে পাত মহাৰ পৰাহে আৰম্ভ কৰিছো আজি মানে ঘৰত আইহকাম পাতিছে গতিকে আইহকাম পতাৰ কাৰণে এয়া আৰু কলপাত প্ৰয়োজন হয় জানেই নহয় কলপাত বই আগতীয়াকৈ মানে সব সামৰি হতৰি লৈ বোলো কাম আজৰি কৰি থাকিলে ভাল গোপিনী হয় আহি হ'লে মানে যাতে বেছি কাম নাথাকে সেইকাৰণে যাতে বতৰো বহুত বেছি বেয়া সববোৰ কাম আজৰি হৈ থাকিলে নিজৰ কাৰণে ভাল পাছত যাতে এইটো লাগে সেইটো লাগে কৈ থাকিলে পটাপট যাতে দিব পৰা যায় হয়নে আপোনালোকে এনেকৈ কৰি থয়নে নথয় আগতীয়াকৈ জনাব দেই আইহকাম বহুতে নেপাতে বাৰু কিন্তু আমাৰো যোৱা বছৰ পতা নহ'ল এই বছৰ আকৌ পতা হৈছে প্ৰত্যেক বছৰে পাতি থকা হয় যিহেতু যদি নেপাতে কিবা এটা হ'লেও মনত মানে ভাৱ হৈ থাকে কি জানি আইহকাম নপতাৰ কাৰণে বা কিবা এটা নপতাৰ কাৰণে হৈছে তেনেকুৱা মন ভাৱ হৈ থাকে সেইকাৰণে যোৱা বছৰ নাপাতিলে এইবাৰ আকৌ বেমাৰ চেমাৰ এয়া মোৰো জ্বৰ কাহ হৈয়ে আছে এইফালে চৰ্দিত মানে মাতটো ভাল হোৱাই নাই শুনিছে বুজি পাইছে চাগে মাতটোত তাৰপিছত এয়া সেইকাৰণে এবছৰ পাতি দিওঁ বুলি কৈছে আৰু পাতখিনি সামৰি আহি তেল চাকি ধূপ ধূনা যি প্ৰয়োজন হয় খৰাহি এটা ধুনীয়াকৈ যোগাৰ কৰি থৈ লৈছোঁ পায়স বনাব লাগিব যিহেতু সেইকাৰণে এইফালে গাখীৰো আনিছে বোলো চাহো অকণমান বনাম গাখীৰ চাহ বুলি কোৱা দেখি এক্সট্ৰাকৈ গাখীৰো আনিছে এইফালে কলপাত প্ৰয়োজন হ'ব যিহেতু আগলি কলাপাত বহুত বেছি দৰকাৰ হয় সেইকাৰণে এক্সট্ৰাকৈ আনিও থৈ দিছে এইখন দেখিছেনে জুইশালখন আমাৰ মায়ে আজি মোহাৰি থৈছে দেখিবলৈকে ইমান ধুনীয়া লাগিছে নহয়নে মাটিৰ ঘৰ মোহাৰি থ'লে দেখিবলৈ বহুত বেছি ধুনীয়া হয় নহয়নে এইফালে বাহনডাল থৈ দিছে যিহেতু আখৈ ফুটাব লাগিব আমাৰ হ'লে আকৌ আখৈ আৰু পায়সে দিয়ে দেই আপোনালোকৰ ফালে আইহকাম দিনত পাতে নে ৰাতি পাতে জনাবলৈ নাপাহৰিব দেই এইফালে বৌহেঁতো আহিলে কেৰাহী পাতি যি নিয়ম কৰিব লাগে সকলো কৰি মেলি এইফালে ধান দিছে আখৈ ফুটাবৰ কাৰণে দিনতে আহিছে যাতে ৰাতি অসুবিধা নহয় ৰাতি যিহেতু কাৰেণ্টটো কেতিয়াবা অহা যোৱা কৰি থাকে গতিকে দিনে পোহৰে সকলো যোগাৰ কৰি থওঁ বুলি আহিছে মানে গৃহস্থও আগতীয়া গোপিনীও আগতীয়া বুলি কৰিব আমিও সকলো যোগাৰ কৰি থৈ দিছোঁ যাতে আহি পটাপট কৰিব পাৰে আৰু গোপিনীসকলো সোনকালে আহিছে যাতে ৰাতি দেৰি নহয় তেনেকৈ আহিছে মানে কি আৰু ৰাতি দবা কোবোৱাৰ পাছতে নিয়মখিনি মেইন কৰি সোনকালে যাতে আজৰি হ'ব পাৰে তেনেকৈ আহিছে দেখিছেনে ইমান ধুনীয়াকৈ ফটকৈ ফুটিছে এইফালে আকৌ এইখিনি এনেকৈ দি দিম বুলি নাভাবিব দেই এইখিনি আকৌ গোটেই ধান যি আছে মানে চব চাফা কৰি ধুনীয়া কৰিছোঁ ইমান ধুনীয়াকৈ ফুটিছে হয়নে মই কিন্তু আখৈ ফুটাব নাজানো দেই এয়া মই জীৱনত প্ৰথমবাৰ দেখিছোঁ আৰু কেনেকৈ ফুটাই এয়াই প্ৰথম দেখিছোঁ আৰু দেখাত কিন্তু ইজিয়ে লাগিছে ফুটাব পাৰিম নোৱাৰিম নাজানো কিন্তু চেষ্টা কৰি চাম বহাগলৈ বুলি ভাবিছোঁ আৰু এইফালে আইতাজনীও মানে সকলো কাম আগতীয়াকৈ পাতবিলাক কাটি মেলি লৈছে যেনেকৈ প্ৰয়োজন হয় তেনেকৈ পাতো ডিজাইনিঙত কাটিব লাগে নহয়নে কেনেকৈ কাটিব লাগে জানেই আমাৰ অসমীয়া মানুহে আইহকাম পতাসকলে চুলিখিনি দেখিছেনে এডালো কেঁচা নাই বুলি ক'ব লাগিব মোৰ গৰমত অৱস্থা বেয়া হৈ গৈছে দেখিছেনে যিহেতু মানে কি এনেই গৰম দিন তাতে মানে ইটো সিটো কাম কৰি থাকিব লগা হৈছে সেইকাৰণে তাৰ মাজতে আকৌ কুকুৰা এজনী আছে তাকে চাউল দিছোঁ মাকজনীয়ে দেখিছেনে অকণো দেখিব নোৱাৰে কেনেকৈ খেদি খাইছে নিজেতো সম্পূৰ্ণ নাখায় কিন্তু খেদি থাকিব এইফালে আখৈ ফুটা সম্পূৰ্ণ হৈ গ'ল তাৰপিছত বেলেগ আইতা এজনীয়ে আকৌ পায়সখিনিও তুলি দিছে আমি আকৌ এইফালে চাফা কৰাত লাগিছোঁ দেখি পেলাই মোৰ মানে বিয়া ঘৰ নিচিনাহে লাগিছে আখৈ দেখি বিস্কুট আকৌ খাবলৈ মন নাই বিস্কুট আনি থোৱা আছে কিন্তু কোনো নাখাওঁ বুলি কোৱা দেখি মায়ে আকৌ এইফালে দেখিছেনে মানে পিঠা বইল কৰি আছে লাডুকৈ দেখিবলৈ কিন্তু মাখিয়ে মিঠৈ খালে তেনেকুৱা লাগিছে নহয়নে ইমানখিনি বোলো লৈছে তাৰপৰা সিজাই মেলি ধুনীয়াকৈ লৈ কাঢ়ি লৈছে নিয়ম অনুসৰি যোনে বনাইছে তেখেতেহে এইবোৰ কিন্তু চুইছে দেই বেলেগে কিন্তু নাইছোঁ আৰু যেনেকৈ আগবন কৰিব লাগে নিয়ম কানুন সকলোৱে আগবন কৰি লৈছে গোপিনীসকলে কামৰ মাজতে সৰু সৰু ক্লিপহে মই দিছোঁ সম্পূৰ্ণ ভিতৰতে দিব পৰা নাই কাৰণ কাম মোৰো বহুত বেছি আছে এয়া এইফালে আইনাম গাই আছে আইনাম সামৰি মেলি আমাক যেনেকৈ দিব লাগে নিয়ম কানুন সকলো দিলে সেইখিনি মই ভিডিঅ' কৰি থকা নাই কাৰণ কামো বহুত বেছি আছে কৰিবও নাপায় বুলি কয় তাৰপৰা এয়া গোপিনীসকলে গ্ৰহণ কৰিছে ইমানেই আছিলে আজি ভিডিঅ'টো নেক্সট এটা ভিডিঅ'ত আকৌ লগ পাম তেতিয়ালৈকে সকলোকে বাই